ফ্ৰেন্ডছ আপুনি যদি এজন চাকৰিয়াল মানুহ হয় বা ফুল টাইম কিবা ব্যৱসায় কৰে আৰু আপুনি সুইং ট্ৰেড কৰিব বিচাৰে তেতিয়া হলে ডিউৰিং মাৰ্কেট আৱাৰ ষ্টক বাছি উলিওৱাটো বহুত এটা কষ্টকৰ কাম কাৰণ আপোনালোকে দিনত টাইম নাপায় ৰাতিহে টাইমটো পায় সো আজিৰ ভিডিওটোত মই আপোনালোকক এটা এনেকুৱা টেকনিক শিকাম যাৰ জৰিয়তে আপুনি মাৰ্কেট শেষ হোৱাৰ পিছত ষ্টকটো বাছি উলিয়াব পাৰিব আৰু যেতিয়া মাৰ্কেট ওপেন হ'ব নেক্সট ডে তেতিয়া আপুনি ষ্টকটো কিনি থব পাৰিব সো ভিডিওটো অলপমান ইনফৰমেটিভ হ'ব কেনেকৈ বাছি উলিয়াব লাগিব ষ্টক এটা কোড এন্ট্ৰি কৰিব লাগিব প্ৰফিট বুকিং কোনখিনি লেভেলত কৰিব লাগিব এভৰিথিং মই আলোচনা কৰিম সো ভিডিওটো শেষলৈকে নিশ্চয় চাই থাকিব আৰু যদি আপুনি প্ৰথমবাৰ আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস এছামিজ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব সো বলক তেতিয়া হলে আমি জানি লওঁ সুইং ট্ৰেডিংৰ কাৰণে ষ্টক এটা কেনেকৈ আগদিনাই বাছি থব সো এতিয়াটো মাৰ্কেট ওপেন হৈ আছে আপুনি কি কৰিব মাৰ্কেট ক্লোজ হোৱাৰ পিছত আপুনি তো ৰাতিহে টাইমটো পাব 6:30-7টা মান বজাত আপুনি এনএসিৰ ওয়েবসাইটত আহিব এটো এটা ফ্ৰী ওয়েবসাইট হয় ইয়াত আহি প্লাই ৰিসোৰ্সেছত আহিব ইয়াতে আহি প্লাই আপুনি ডেইলি মাৰ্কেট ৰিপৰ্টসটো এবাৰ খুলি চাব ইয়াতে চাওক ডেইলি মাৰ্কেটত কি এক্টিভিটি হৈছে পুৰা ইয়াত পাই যাব সো আপুনি ইমানখিনি ডেটা ডাউনলোড কৰিব নালাগে এতিয়া মাৰ্কেট চলি আছে আজি 9 ডিসেম্বৰ হয় সো আপুনি 8 তাৰিখৰ ডেটাটো চাব মানে জুনদিনা মাৰ্কেটটো ক্লোজ হ'ব মাৰ্কেট ক্লোজ হোৱাৰ পিছত আপুনি আবেলি চাব ঠিক আছে 7টাৰ পিছত কাৰণ ডেটাখিনি 7টা 7:30 মান বজাত আপলোড কৰে এনএসি সো ইয়াত আহি প্লাই আপুনি কোনটো ৰিপৰ্ট চাব এইটো চাওক মাৰ্কেট এক্টিভিটি ৰিপৰ্ট মানে আজি দিনটোত এনএসিত কেনেকুৱা ধৰণৰ এক্টিভিটি হৈছে তাৰে ৰিপৰ্টটো আপুনি ইয়াতে পাই যাব সো এই ৰিপৰ্টটো আপুনি সিম্পলি ডাউনলোড কৰি লব ঠিক আছে ডাউনলোড কৰাৰ পিছত এই ৰিপৰ্টটো এতিয়া খুলি চাম ইয়াতে চাওক আজিৰ মাৰ্কেটত কেনেকুৱা ধৰণৰ এক্টিভিটি হৈছে সব ইয়াতে আহি গৈছে ইনডেক্সৰ কেনেকুৱা পাৰফৰম্যান্স আছিল প্ৰিভিয়াস ক্লোজ কোড আছিলে ওপেন হাই লো গেইন লস এভৰিথিং আপুনি ইয়াত পাই যাব সো আমি ইনডেক্সত তো ট্ৰেড নকৰো আমি সুইং ট্ৰেড কৰিম অন স্টকস সো তাৰ কাৰণে আপুনি কি কৰিব লাগিব অলপমান তললে আহিব লাগিব আহি পেলাই ইয়াতে চাওক টপ 20 সিকিউৰিটিজ টুডে টপ 20 সিকিউৰিটিজ মানে বাই ভ্যালু মানে কিমান টকাৰ পাৰ্টিকুলাৰ সিকিউৰিটি এটা ট্ৰেড হৈছে যদি আপুনি চাই এইটো ষ্টক কোটেক বেংক সো কালিৰ দিনটোত ইয়াতে চাওক 2384 ক্ৰোৰৰ ট্ৰেড হৈছে মানে হিউজ ট্ৰেড হৈছে তাৰ পিছত বেংক অফ বৰোদাত ইমান হৈছে এক্সিস বেংকত ইমান হৈছে সো এইটো ডিসেন্ডিং অৰ্ডাৰত আছে সো এইবিলাক আমি কেলে চাই আছো এইবিলাক ষ্টকত ইমান বেছি ট্ৰেড হৈছে তাৰ মানে নিশ্চয় ইয়াতে কিবা নহয় কিবা এটা নিউজ অবভিয়াসলি আছে ঠিক আছে সো নিউজ যেতিয়া আছে তেতিয়া হলে এইকিটা ষ্টক আৰু কেদিনমান মোমেন্টামত থকা চান্স ম্যাক্সিমাম আছে কাৰণ ষ্টক এটা যেতিয়া মোমেন্টাম লয় সেই মোমেন্টামটো কেদিনমান কন্টিনিউ থাকে আৰু তাৰে আমি বেনিফিটটো ইয়াতে লওঁ ঠিক আছে সো ইয়াতে চাওক এইবিলাকটো ভ্যালুজত দিছে মানে ইমান টকাৰ ট্ৰেড হৈছে আৰু এইটো পার্সেন্টেজ ভেৰিয়েশন মানে কালিতকে আজি কিমান পার্সেন্টেজ ওপৰত গৈছে বা কিমান পার্সেন্টেজ তলত গৈছে হেবিলাক চাব পাৰিব সো কোটেক বেংক যদিও ইমান ভ্যালুৰ ট্ৰেড হৈছে কিন্তু পার্সেন্টেজ হিচাপত ই বেছি আগবঢ়া নাই সো আমি চাম কোনবিলাক ষ্টক বহুত বেছি পার্সেন্টেজত মুভমেন্ট দেখাইছে সো এইখিনিত যদি চাই আপনি এই কলমটো চাই হাইয়েস্ট মুভমেন্ট দেখাইছে এইটো ষ্টক 12% সেন্ট্রাল ব্যাংক সো ডেফিনেটলি ইয়াত কিবা এটা ভাল নিউজ আছে আৰু আমি ইয়াত নেগেটিভ মুভমেন্ট বিলাক নাচাও কাৰণ আমি সুইং ট্ৰেড কৰিম পজিশনাল ট্ৰেড আমি হোল্ডিং কৰি ৰাখিম সো গতিকে আপনি তো শর্ট কৰিব নোৱাৰে বাইহে কৰিব লাগিব গতিকে যোনবিলাক ষ্টক পজিটিভ মোমেন্টাম দেখাইছে তাতে আমি বাই কৰিম সো এইটো ষ্টক সেন্ট্রাল ব্যাংক যেহেতু 12% আজি উপৰলে উঠিছে গতিকে নেক্সট ডে ইয়াৰ চান্স আছে যে ই আৰু উপৰলে যাব বা কেদিনমান আৰু ওপৰত যোৱা চান্স থাকে মোমেন্টামত আছে আমি মোমেন্টামটোৰ ফায়দা উঠাম সো ইয়াতে ইমান ডাঙৰ মুভমেন্ট দেখাইছে not necessary যে এইটো ষ্টকত আমি বাই কৰিব লাগিব চাৰ্টটো এবাৰ খুলি চাব লাগিব সো এবাৰ চাৰ্টটো খুলি চাও চাৰ্টটো কেনেকুৱা তাৰ কাৰণে আপুনি আৱাৰলি চাৰ্ট চাব পাৰে
যেতিয়া আপুনি সুইং ট্ৰেড কৰিব তেতিয়া আৱাৰলি চাৰ্ট বা ডেইলি চাৰ্ট চাব পাৰে সো আমি আৱাৰলি চাৰ্টটো এবাৰ চাই লওঁ কোনটো বেংক আছিল চেন্ট্ৰেল বেংকৰ আমি এবাৰ চাৰ্টটো খুলি চাম চেন্ট্ৰেল বেংক চাওক মই প্ৰথমতে আপোনাক ডেইলি চাৰ্টটো খুলি দেখাম তেতিয়া আপোনাৰ পিকচাৰটো অলপ বেছি ক্লিয়াৰ হ'ব এতিয়া চাওক এইটো আছিল কালিৰ ক্যান্ডেল আজিটো মাৰ্কেট এতিয়া ওপেন হৈ আছে কালি চাওক ইমান ডাঙৰ মুভমেন্ট দেখাইছে 12% তাৰ পিছত আজি গ্যাপ আপ ওপেন হৈছে আৰু ইয়াৰ গ্যাপ আপ হোৱা চান্সটো ম্যাক্সিমাম থাকে যদি ইমান ডাঙৰ মুভমেন্ট হয় না গ্যাপ আপ হোৱা চান্স বেছি থাকে সো আপনি কি কৰিব যেতিয়া এনেকা এটা ডাঙৰ মুভমেন্ট দেখাব কোনবা এটা পাৰ্টিকুলাৰ ষ্টক তাৰে আপনি লিষ্ট এখন বনাই থব সো আমি সেন্ট্রাল ব্যাংকটো খুলি চালো চার্ট স্ট্রাকচার ইজ ভেরি পজিটিভ সো আমি আমাৰ লিষ্ট কোনত এইটো ষ্টক সোমাই থম সেন্ট্রাল ব্যাংক ঠিক আছে চার্ট স্ট্রাকচারটো ধুনিয়া আপ ট্রেন্ডত আছে গতিকে আমি ইয়াত বাই কৰিব পাৰো সো ইয়াতে আপনি লিষ্ট কোনত সোমাই থব সো কেনেকে এন্ট্ৰি কৰিব লাগিব নেক্সট ডে হেতু মই আপোনাক দেখাম মই আগে দুটামান ষ্টক আপোনাক দেখাই দিম সো নেক্সট এতিয়া চাওক কোনটো ষ্টক আছে ইয়াতে যদি চাই আৰু ষ্টক আছে এইটো চাওক বেংক অফ বৰোদা লাষ্ট ট্ৰেডিং সেশনত বেংকিং সেক্টৰ ধুনিয়া আউটপাৰফৰ্ম কৰিছে গতিকে বেংকিং ষ্টক বিলাক ধুনিয়া মুভমেন্ট দেখাইছে সো বেংক অফ বৰোদাৰ এবাৰ চাৰ্টটো খুলি চাম বেংক বৰোদা এবাৰ চাৰ্টটো খুলি চাম এইটো চাওক কালি এইটো ক্যান্ডেল মাৰুবুজো ক্যান্ডেল এটা হয় বুলিশ মাৰুবুজো ক্যান্ডেল মানে বুলিশ মোমেন্টাম বুজায় সো এইটো ষ্টকতো আপনি বাই কৰিব পাৰে নেক্সট ডে মানে আজি বাই কৰিব পাৰিব সো এইটো আমি লিষ্টত সোমাই থম সো আৰু চাও দুটামান ষ্টক এইটো ষ্টক চাওক 6% বুলিশ মোমেন্টাম দেখাইছে এইটো কি হয় জেকে লক্ষ্মী বেংক সো এইটো ষ্টকৰ আমি চাৰ্টটো এবাৰ খুলি চাম জেকে লক্ষ্মী বেংক নহয় সিমেন্ট হ'ব সাগে ওকে সিমেন্ট ওকে এইটো চাওক এইটো আছিল লাষ্ট ট্ৰেডিং সেশনৰ ক্যান্ডেল এইটো বুলিশ মাৰুবুজো ক্যান্ডেল গতিকে আমি এইটো ষ্টকও আমাৰ লিষ্টত সোমাই থম ঠিক আছে সো এতিয়া আপনি লিষ্টখন বনালে এন্ট্ৰি কেনেকে কৰিব এন্ট্ৰি কৰিবলৈ আপনি সদায় লাষ্ট ট্ৰেডিং সেশনৰ যোনটো হাই হ'ব মানে লাষ্ট ট্ৰেডিং সেশনৰ হাই এইখিনি মানত আছিল ঠিক আছে এইটো চাওক এইবিলাক মই আৱাৰলি ক্যান্ডেল দেখাই আছো লাষ্ট ডে এইকিটা ক্যান্ডেল হয় ঠিক আছে মই আপোনাক দেখাই আছো ইয়াতে চাওক এইটো হয় হাই ঠিক আছে সো নেক্সট ডে কি কৰিব মাৰ্কেটটো খোলাৰ লগে লগে যেতিয়া মাৰ্কেটটো ওপেন হ'ব না তেতিয়া আপনি কি কৰিব ইয়াতে লাষ্ট ট্ৰেডিং সেশনৰ হাইটোত এন্ট্ৰি এটা লগাই দিব ঠিক আছে সো যেতিয়া এন্ট্ৰি হ'ব তেতিয়া কি কৰিব কারেন্ট ডেৰ যোনটো লো হ'ব তাতে স্টপ লসটো লগাই দিব ঠিক আছে সো এনেকে আপনি এন্ট্ৰি কৰিব লাগিব ইয়াতে চাওক আপনি যদি ধৰি লওক এইখিনি মানত এন্ট্ৰি কৰিলে হয় হাই আছিল 860 মানত আজি হাই কোড বনাইছে 884 সো অলৰেডি আপনি ধুনিয়া প্ৰফিটত থাকিলে হয় মই পাৰ্সেন্টেজত আপোনাক দেখাই দিও ইয়াৰ পৰা ইয়ালৈকে অলৰেডি আপনি 3% প্ৰফিট পালে হয় এদিনতে সুইং ট্ৰেডিংৰ কাৰণে আপনি কেদিনমান হোল্ড নকৰিলে হল হয় আজি কিনি আজিয়ে যদি বিক্ৰী কৰে তেতিয়া আপনি 3% মান প্ৰফিট পাই গল হয় সো আৰু আমি কি ষ্টক চাইছিলো সেন্ট্রাল ব্যাংক ওকে সেন্ট্রাল ব্যাংকৰ চাৰ্টটো এবাৰ খুলি চাও তাত আমি কিমান প্ৰফিট পালো হয় সেন্ট্রাল ব্যাংক ওকে ইয়াতে চাওক আপনি যদি কালিৰ হাই এইটো হয় ইয়াতে যদি আপনি এন্ট্ৰি কৰিলে হয় তেতিয়া হলে 33.3 আজি হাই কোড বনাইছে আজি হাই এইখিনি মানত বনাইছে সো ইয়াৰ পৰা ইয়ালৈকে চাওক ইয়াতো আপনি 3% অফ প্ৰফিট পালে হয় এদিনতে more than 3% সো এদিনত 3% যদি পায় আপোনাক আৰু কি লাগে ঠিক আছে সুইং ট্ৰেডিংত আপনি লাগিলে সিদিনা এক্সিট কৰিব পাৰে যদি আপনি ভাল প্ৰফিট পাইছে সিদিনা এক্সিট কৰি দিব আৰু যদি প্ৰফিটটো ঠিক ঠাক নাই হোৱা তেতিয়া হলে আপনি নেক্সট ডে বা দুদিনমান হোল্ড কৰিব পাৰে ঠিক আছে কিন্তু আপনি সদায় স্টপ লস লগাবলৈ নেপাহৰিব সো আপনি সদায় এইখিনি মানত যোনটো লো হ'ব যোনদিনা এন্ট্ৰি কৰিব তাৰে যোনটো ক্যান্ডেল হ'ব তাৰে ক্যান্ডেলৰ লোড আপনি এটা স্টপ লস লগাই দিব সো আজি যেনেকে এইটো আৱাৰলি ক্যান্ডেলটো এইখিনি মানত এন্ট্ৰি কৰিলে হয় আৰু স্টপ লসটো এইখিনি মানত চাওক স্টপ লস কিমান ধুনিয়া স্টপ লস ইয়াৰ পৰা এইখিনি হে বহুত সৰু স্টপ লস সো গতিকে বহুত সৰু স্টপ লস লৈ পেলা আপনি ধুনিয়া প্ৰফিট ইনকাম কৰিব পাৰে আৰু আজি চাৰ্ট বিলাকত যে আপনি দেখা পাইছে সব বিলাক ক্যান্ডেল ওপৰলৈ যোৱাৰ পিছত আকৌ তললৈ নামি আহিছে
কাৰণ আজি আপুনি ব্ৰডাৰ মাৰ্কেটটো চাওক মই আপোনাক নিফটি চাৰ্টটো দেখাই দিওঁ নিফটি চাওক আজি গ্যাপ আপ ওপেন হৈছে কিন্তু তাৰ পৰা ই তললে নামিয়ে আছে সেই কাৰণে বেলেগ ষ্টক বিলাক যে আপুনি দেখা পাইছে সেইবিলাকো তললে নামি অহা দেখা গৈছে যদি আজি নিফটি ওপৰলে যোৱা হল হয় তেতিয়া হলে বাকিবিলাক ষ্টকত ধুনিয়া আৰু প্ৰফিট দিলে হয় সো ইমান বেয়া মাৰ্কেটতো আপোনাক প্ৰফিট দিছে সো গতিকে এনেকে যদি আপুনি ষ্টক বিলাক বাছি উলিয়াই পেলাই ট্ৰেড কৰে ফুল টাইম জব কৰিও আপুনি ধুনিয়া কনসিস্টেন্ট প্ৰফিট আয় কৰিব পাৰিব সো এইটো যে মই মেথডটো দেখালো ষ্টক বাছি উলিওৱা কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব সো আজিৰ ভিডিওটো ইমানে যদি ভিডিওটো ভাল পাইছে লাইক আৰু শেয়াৰ কৰিব থ্যাংক ইউ